哎呦我的妈！welcome back my dear channel. Kimla boy, to aaj finally matric pariksha se matric pariksha karne moi ulalo aur moi matric pariksha nahi do jehetu moi degree. Ekdam inhone waqt badal diya, jazbaat badal diye, zindagi badal. Oh bhai, maro mujhe maro. Nahi ye mazak ho raha hai. Second start ho gaya so. To eta moi ulaiso. মই বাইক চাইক লৈ এতিয়া ৰেডি কলেজ যাম লগতে মাজতে আপোনালোকক দেখুৱাম এটা চেণ্টাৰ তো তাত মেট্ৰিকৰ মানে এক্সাম হ'ব আজি গোটেই কমলপুৰ হাই ছেকেণ্ডাৰী ঠিক আছে তো গাইছ সকলোৱে ভিডিঅ'টো এখনলৈ চাই থাকক মই এতিয়া গৈ আছোঁ চেণ্টাৰলৈ আৰু কলেজলৈ যাম ক্লাছ কৰিব মেজৰ কৰি মেলি আনিমগৈ তো ভিডিঅ'টো একদম স্কিপ নকৰিব এখনলৈ চাওক তো ইয়াতে গাইছ আপোনালোকে দেখিছে মই ৰাস্তাৰ পৰা আপোনালোকক ভিডিঅ'টো দেখাব চেষ্টা কৰিছোঁ যিহেতু মই ৰাস্তাত আছিলোঁ আৰু মই কলেজলৈ গৈ আছিলোঁ বাটতে মানুহকোপা দেখিলোঁ আৰু মই ষ্টুডেণ্টকোপা সোমালে বোলে মোৰ লগ কৰিব লগৰ এজন আছিলে বাট মই লগ কৰিব নোৱাৰিলোঁ তো গাইছ দেখিছে আপোনালোকে কিমান মানে ৰাস্তাত কিমান মানুহ ইফালে কিমান মানুহ মানে আহিছে মানুহ গৈছে মানুহ মানে ইমানেই মানুহ যিৰ সমাগম হৈছে মানে মানুহকোপা মানে আঁতৰাবলগীয়া হৈছে তো এইটো দেখিছে এইজন হাতীৰ লেখীয়া খোজকাই গৈছে এইজন লগতে মই এতিয়া কলেজত পালোঁ আৰু কলেজৰ আপোনালোকে ভিউ চাওক একোপা টিচাৰসকলৰ গাড়ী আৰু একোপা হৈছে ছোৱালীকোপা বহি আছে তো আমি ফাইনেলি কলেজত ভিডিঅ'টো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল পালে আপোনালোকে জানেই যে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু লগতে আপুনি চেনেলটো যদি চাই ভিডিঅ'টো যদি অলপ ভাল পালে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব নহ'লে আপোনালোকে জানেই নহয় মই কি কৰিম আৰু ৰাতি হৈছে মই শুই ল'ম বাই গুড নাইট আৰু চেনেল যদি ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায় মই কি কৰিম মই নিজেই নাজানো বাই।